আপুনি কেতিয়াবা ভাবিছেনে যে পেট্ৰল যদি ফ্ৰিজত থৈ দিওঁ তেতিয়া কি হ'ব বাৰু? যদি মই আপোনাক কওঁ যে এনেকুৱা এখন এয়াৰপ্লেন আছিল যিখনে 2017ত টেক অফ কৰি 2016ত লেণ্ড কৰিছিল, বিশ্বাস কৰিবনে আপুনি? কিন্তু এইটো এটা সঁচা ঘটনা। এনেকুৱা আৰু বহুতো এমেজিং ফেক্ট জানিবলৈ নিশ্চয় আজিৰ ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈকে চাই থাকিব। চ' পলম নকৰি বলক ফেক্ট ছিৰিজৰ আজিৰ ভিডিঅ'টো কণ্টিনিউ কৰোঁ। ফেক্ট নম্বৰ 10, ৰোলছ ৰয়েছ কাৰবোৰৰ কথা আপুনিও নিশ্চয় শুনিছে। এই ৰোলছ ৰয়েছ কাৰবোৰৰ ইঞ্জিনবোৰ ইমানেই বেছি পাৱাৰফুল যে ইয়াৰ সহায়ত মহাকাশলৈ ৰকেট লঞ্চ কৰিব পৰা যায়। ফেক্ট নম্বৰ 9, আপুনি জানি আচৰিত হ'ব যে ডাষ্টি নামৰ এই মেকুৰী পোৱালিটোৱে গোটেই জীৱনকালত প্ৰায় 450টা পোৱালি জন্ম দিছে। হয়, যিটো এটা ৱৰ্ল্ড ৰেকৰ্ড। ফেক্ট নম্বৰ 8, আপুনি জানি আচৰিত হ'ব যে সাগৰৰ প্ৰতি কিলোগ্ৰাম পানীত প্ৰায় 35 গ্ৰাম নিমখ মিক্স হৈ থাকে। ফেক্ট নম্বৰ 7, যদি মই আপোনাক কওঁ যে এখন এনেকুৱা এয়াৰপ্লেন আছে যিখনে 2017ত টেক অফ কৰিছিল আৰু 2016ত লেণ্ড কৰিছিল, শুনিবলৈ আচৰিত যেন লাগিলেও এইটো সঁচা কথা। হয়, ফ্লাইট UA980 নামৰ এই ফ্লাইটখনে 1 জানুৱাৰীত চাংহাইৰ পৰা উৰা মাৰিছিল আৰু ছান ফ্ৰান্সিস্কোত 31 ডিচেম্বৰত লেণ্ড কৰিছিল। কাৰণ আৰ্থৰ ৰোটেশ্যনৰ কাৰণে ছান ফ্ৰান্সিস্কোত সেই সময়ত 31 ডিচেম্বৰৰ ৰাতি সময় আছিল। ক'বলৈ গ'লে প্লেনখনে 1 জানুৱাৰী 2017ত টেক অফ কৰি 31 ডিচেম্বৰ 2016ত লেণ্ড কৰিছিল। ফেক্ট নম্বৰ 6, এটা ৰিচাৰ্চ অনুসৰি এজন মানুহে এভাৰেজ 3 পৰা 4 ঘণ্টাকৈ প্ৰতিদিনে মোবাইল ফোন ইউজ কৰে। ফেক্ট নম্বৰ 5, ভাৰতত পোনপ্ৰথমবাৰ ইণ্টাৰনেটৰ আৰম্ভ হৈছিল 15 আগষ্ট 1995ত। এই ইণ্টাৰনেট যোগান ধৰা হৈছিল VSNLৰ দ্বাৰা। ফেক্ট নম্বৰ 4, এটা ৰিচাৰ্চ অনুসৰি বাচন ধুলে মানুহৰ ষ্ট্ৰেছ কম হয় কাৰণ লেতেৰা বাচন ধুই চাফা কৰাৰ পিছত চাফা বাচন দেখি মানুহৰ মগজুৱে ফ্ৰেছ ফিল কৰে। ফেক্ট নম্বৰ 3, আপুনি জানেনে যে প্ৰথমতে অৰেঞ্জ ফলবিধৰ আৱিষ্কাৰ হৈছিল আৰু তাৰ পিছতে অৰেঞ্জ কালাৰবিধৰ নাম ৰখা হৈছিল। ফেক্ট নম্বৰ 2, আপুনি কেতিয়াবা ভাবিছেনে যে যদি আমি পেট্ৰল ফ্ৰিজৰ ভিতৰত থৈ দিওঁ কি হ'ব বাৰু? আপোনাৰ মনতো আহিছে চাগে যে বৰফ হৈ যাব, কিন্তু এনেকুৱা নহয়। কাৰণ সকলোবোৰ লিকুইডৰে এটা নিৰ্দিষ্ট ফ্ৰিজিং আৰু বইলিং পইণ্ট থাকে। সেইকাৰণে আমি যেতিয়া ফ্ৰিজত পানী থওঁ তেতিয়া ই 0 ডিগ্ৰীত বৰফ হৈ যায়। কিন্তু পেট্ৰলৰ ফ্ৰিজিং পইণ্ট হ'ল -60 ডিগ্ৰী চেলচিয়াছ আৰু আজিলৈকে এনেকুৱা কোনো ফ্ৰিজ ওলোৱা নাই য'ত পেট্ৰল বৰফ হৈ যাব পাৰে। ফেক্ট নম্বৰ 1, আপুনি বাৰু জানেনে যে মানুহে ছফ্ট ড্ৰিংক হিচাপে ব্যৱহাৰ কৰা কোকা কোলাক টয়লেট ক্লিনাৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰি। চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে। যদি আপোনাৰ আজিৰ ভিডিঅ'টো চাই ভাল লাগিল নিশ্চয় ভিডিঅ'টোত এটা লাইক কৰিহে যাব, কাৰণ আপোনালোকৰ প্ৰতিটো লাইকে মোক আৰু বেছিকৈ মটিভেট কৰে এনেকুৱা ভাল ভাল ভিডিঅ'বোৰ বনাই যাবলৈ। আৰু আপোনাৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত এই ভিডিঅ'টোৰ লিংক আপোনাৰ ফেচবুক, হোৱাটছএপ, ইনষ্টাগ্ৰাম সকলোৰে জৰিয়তে শ্বেয়াৰ কৰিব আৰু তলত কমেণ্ট কৰি নিশ্চয় জনাব যে কোনটো ফেক্ট জানি আপোনাৰ সকলোতকৈ বেছিকৈ ভাল লাগিল। আৰু যদি আপুনি এতিয়াও আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব একদম নাপাহৰিব, যাতে এনেকুৱা এমেজিং ফেক্টবোৰ আপুনি সকলোতকৈ আগতে জানিব পাৰে। তো আকৌ লগ পাম আৰু এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ'ৰ লগত। তেতিয়ালৈ গুড বাই।